প্লেয়াৰ আৰু খেলুৱৈসকলে তেওঁলোকৰ নিজৰ নিজৰ চৰ্চা কৰি আছে আৰু এতিয়া খেলুৱৈসকল আৰু ৰেফাৰীসকলৰ মাজত হাত প্ৰবৰ্ধক হৈ আছে আৰু হাত প্ৰবৰ্ধক হৈ যোৱাৰ লগে লগে পজিশ্যন ল'ব। আপোনালোকে চাই থাকক আজি ঘাগেৰাল গাঁৱৰ যিখন খেল, এইখন খেল আপোনালোকে চাই থাকক। হাত প্ৰবৰ্ধক হৈ গ'ল, খেলুৱৈসকলে নিজৰ নিজৰ পজিশ্যন ল'লে আৰু এতিয়া হ'ব চেলফি। খেলুৱৈসকল আৰু ৰেফাৰীসকলৰ মাজত এক চেলফি, আৰু এই চেলফিত খেলুৱৈসকলে আৰু ৰেফাৰীসকলে উপস্থিত থাকিব আৰু আপোনালোকে চাই থাকক ইয়াৰ পৰৱৰ্তী যি কাৰ্যসূচী হয়, আপোনালোকে ইয়াত আপোনালোকে চাই থাকক। কলা জাৰ্চি যিসকলে পৰিধান কৰিছে সেইসকল হৈছে ঘেগেৰাল গাই এফ চি, আৰু হলুদ জাৰ্চি যিসকলে পৰিধান কৰিছে সেইসকলে হৈছে বৰাইবাৰী এফ চি। আৰু এই দুখন দলৰ মাজত ফিল্ডৰ উপিনে আছে ঘেগেৰাল গাই এফ চি আৰু ফিল্ডৰ পশ্চিম বৰাইবাৰী এফ চি। আৰু এই দুয়োখন দলৰ মাজত ফিল্ড লটাৰী হৈ আছে, কোনে কোনটো সেইটো ৰেফাৰীসকলে দুয়োজন লৈ লটাৰী কৰি আছে। আৰু এতিয়া কি হয় চোৱা যাওক, ফিল্ড চেঞ্জ হৈ গ'ল, পূবৰ পৰা পশ্চিম আৰু পশ্চিমৰ পৰা পূবলৈ আহিল। আৰু আপোনালোকে চাই থাকক ইয়াৰ পৰৱৰ্তী খেলখন, আজি যিখন খেল হ'ব সেইখন খেল হ'ব ঘেগেৰালগা এফ চি বনাম বৰাইবাৰী এফ চিৰ মাজত হৈ থাকিব। অকণো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকক। ৰেফাৰী বল লৈ পথাৰত খেলপথাৰত প্ৰৱেশ কৰি আছে আৰু খেলুৱৈসকলে নিজৰ নিজৰ বুদ্ধি প্ৰমাণ কৰি আছে। আৰু অলপ পিছতেই খেলখন ষ্টাৰ্ট হৈ গ'ল। খেলখন হ'ব আকৰ্ষণীয় আৰু মজাদাৰ খেল। আপোনালোকে অকণো স্কিপ নকৰাকৈ আপোনালোকে ঘেগেৰাল গাই এফ চি বল লৈ গৈ আছে, এফ চিক গ'ল দিবলৈ দেখা যাওক। গ'ল দিব সন্মুখত বল লৈ গৈ আছে, তেওঁলোকে দিব পৰা নাই গ'ল। আৰু এতিয়া খেলখন ষ্টাৰ্ট হৈ আছে, আপোনালোকে চাওক, আপোনালোকে এই খেলখনৰ মজা লওক। বহুতো দৰ্শকে এই খেলখনৰ মজা লৈ আছে আৰু এই খেলখনৰ আজি শেষ ৰাউণ্ড। আমি শেষ ৰাউণ্ডৰ ভিডিঅ'বিলাক দিবলৈও আমি চেষ্টা কৰিম, আপোনালোকে আপোনালোকক দিবলৈ আমি যত্ন কৰিম যাতে আপোনালোকে সকলোখিনি খেল আপোনালোকে চাব পাৰে। আজি আছে ছেমি ফাইনেল আৰু ফাইনেল খেল, আৰু সেই ফাইনেল খেলৰ আমি ভিডিঅ' দিবলৈ আমি যত্ন কৰিম। আপোনালোকে সেই খেলখনো এই আমাৰ ইউটিউব চেনেলৰ মাজেদি আপোনালোকে চাব পাৰিব। আপোনালোকে চাই থাকক এই খেলখন। হুছেইন আলী খান মেমৰিয়েল নকআউট ছিষ্টেম খেলখনৰ এইখন হৈছে তৃতীয় এপিছ'ড, আৰু আপোনালোকে আজি চতুৰ্থ এপিছ'ড তথা আপোনালোকে আজি ফাইনেল এপিছ'ডটো পাই যাব। আপোনালোকৰ আজিৰ পৰাই এই খেলখনৰ শেষ হ'ব আৰু আজিৰ কাৰ্যসূচীটোৱে শেষ কাৰ্যসূচী। আপোনালোকে আজি ফাইনেল খেলখন পাই যাব। আজি খেলখন হ'ব, প্ৰথম খেলখন হ'ব বন্নাগুড়ি বনাম বৰাইবাৰী, আৰু তৃতীয় খেলখন হ'ব চগুনমাৰী বনাম কমলাৰদাৰ। আৰু এই খেলখনৰ আপোনালোকে ভিডিঅ' আপোনালোকে পাই যাব। আপোনালোকে আপোনালোকে এই খেলখনৰ ভিডিঅ'বিলাকো আপোনালোকে চাব, আপোনালোকে আপোনালোকে এই খেলখনৰ ভিডিঅ'বিলাকো আপোনালোকে উপভোগ কৰিব পাৰিব। আপোনালোকে এই ইউটিউব চেনেলৰ মাধ্যমেদি আমি এই ভিডিঅ'বিলাক দিবলৈ আপোনালোকক চেষ্টা কৰিম আৰু আপোনালোকক মনোৰঞ্জন দেখুৱাই থাকিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকৰ কাৰণে নতুন নতুন ব্লগ বনাই লৈ আহি আছোঁ মই। এই আনৰ ব্লগছ ইউটিউব চেনেলৰ যোগেদি আপোনালোকক সেই ব্লগবিলাকো আপোনালোকক দেখাম আৰু আজিৰ খেলখনো আপোনালোকক আমি দেখাবলৈ যত্ন কৰিম। কোনো দলে এতিয়ালৈকে গ'ল কৰিব পৰা নাই, দুয়ো দলৰ খেলুৱৈসকলে ভালকৈ খেলি আছে, এতিয়া থ্ৰ' মাৰি আছে আৰু এই থ্ৰ'টো ৰণ হৈ গ'ল। সেইকাৰণে আকৌ ঘেগেৰাল গাঁও এফ চিৰ খেলুৱৈসকলে থ্ৰ' কৰিলে বৰাইবাৰী এফ চিলৈ, আৰু বৰাইবাৰী এফ চিৰ পিনে বলখন গৈছে
গোল দিব পৰা নাই। বুঢ়া এবাৰ এফচিৰ খেলুৱৈসকলে বলখন আঁতৰত দি দিছে তেওঁলোকে, আৰু এতিয়া আকৌ থৰ হৈ গ'ল। কেৰালা এফচিৰ খেলুৱৈসকলে থৰ মাৰিব এতিয়া, আৰু আপোনালোকে এনেকৈ এই খেলখন আপোনালোকে চাই থাকক। শেষলৈকে কি হয় দেখা যাওক। এতিয়া কৰ্ণাৰ মাৰি আছে, কৰ্ণাৰত কি হয় দেখা যাওক। কিন্তু কৰ্ণাৰতো গ'ল নহ'ল, গ'লকিপাৰে বলখন ধৰিলে। আৰু আকৌ এতিয়া ফাউল মাৰি আছে, আৰু এইখন ফাউলতো কি হয় দেখা যাওক, গ'ল হোৱা নাই, বলখন ফিল্ডৰ বাহিৰ ফালে গুচি গ'ল। আৰু এতিয়া গ'লকিপাৰে বলখন ধৰি আকৌ মাৰি দিলে, আৰু এতিয়া বলখন লৈ আছে গেৰাল গাইছে। আৰু কি হয় দেখা যাওক, আপোনালোকে খেলখন শেষলৈকে চাওক, আৰু ইয়াৰ মজাটো আপোনালোকে লৈ থাকক, আৰু অৱশেষত কি হয় দেখা যাওক। আকৌ গেগেৰাল এফ চিয়ে থ্ৰ' কৰিলে বৰাইবেৰী এফ চিৰ গ'লকিপাৰলৈ, আৰু এতিয়া বলখন আকৌ দি দিলে হোৱা নাই। এতিয়া বৰাইবাৰী এফ চিয়ে আকৌ থ্ৰ' মাৰি পঠিয়াই দিলে ঘেৰালগাই এফ চিৰ গ'লকিপাৰলৈ। আৰু এতিয়া কি হয় আপোনালোকে চাওক, এতিয়ালৈ কি হয়। এতিয়া খেলুৱৈসকলে খেলি আছে, আৰু ইয়াৰ পিছৰ দৃশ্যটো আপোনালোকে চাওক কি হয়। এতিয়ালৈকে গ'ল কৰিব পৰা নাই, আৰু ঘেৰালগাই এফ চিৰ খেলুৱৈসকলে বাহিৰত পঠিয়াই দিলে, আৰু এতিয়া বৰাইবাৰী এফ চিৰ খেলুৱৈসকলে থ'ৰ মাৰি দিলে। অৱশেষত দুয়ো দলৰ খেলুৱৈসকলে গ'ল কৰিব নোৱাৰাত পেনাল্টি শ্বট হৈ আছে, আৰু এই পেনাল্টি শ্বট হৈ আছে ঘেগেৰালগা এফ চি বনাম বৰাইবাৰী এফ চিৰ মাজত। আৰু কি হয় আৰু কোনে জিকে আপোনালোকে এই পেনাল্টি শ্বটটো চালে আপোনালোকে গম পাব, আৰু আপোনালোকে এই পেনাল্টি শ্বটটো আপোনালোকে ভালদৰে চাওক, আৰু আপোনালোকে এই পেনাল্টি শ্বটৰ মজা লওক। আৰু যদিহে ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কমেণ্ট আপোনালোকে শ্বেয়াৰ কৰি দিব, আৰু আপোনালোকে যদি আনৰ ব্লগছ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে আপোনালোকে ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকে ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে আপোনালোকে মই ভিডিঅ' দিয়াৰ লগে লগেই আপোনালোকে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু ওচৰত থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।